নাজিরা লেগিরি পুখুরী বাগান পুখুরীত মর্মান্তিক ঘটনা। সাঁতুৰিবলৈ গৈ খলিল সমাধি এজন ১৯ বছৰীয়া যুৱকৰ। পুখুৰীত ডুব যায় মনুমা নায়ক নামৰ যুৱকজন। বন্ধু বিশ্বজিৎ মৃদ্ধাৰ সৈতে সাঁতুৰিবলৈ পুখুৰীত জাপ দিছিল দুই বন্ধুৱে। বৰ্তমানলৈকে সন্ধানহীন মনুৱা নায়ক। ঘটনাস্থলীত উপস্থিত হৈ অভিযান আৰম্ভ এছ ডি আৰ এফ বাহিনীৰ। এঘণ্টাৰ অভিযানত এছ ডি আৰ এফ বাহিনীয়ে উদ্ধাৰ কৰে যুৱকজনৰ মৃতদেহ। মৃত্যু হৈছে সেই ল'ৰাজন আৰু এজন আছিলে, দুজনে জাপ মাৰি পেলাই পাৰ হ'ল। এটা আগত গৈ আগবাঢ়ি পাৰ হৈ গ'লগৈ সেইটো পাৰত, আৰু ই যাব নোৱাৰিলে এই মাজতে ডুবিলে। তেনেকৈ সিহঁতি আমিতো শুনা নাই তেনেকৈ আহিছে সিহঁতি কি কথা, এই মানুহো নাছিলে ইয়াত। সেইজনৰ নাম মুনা বুলি কয়, সেইজনৰ নামটো মতে ইমান স্পষ্ট ক'ব নোৱাৰোঁ। এইজন মানে ইয়াত থাকে, ইয়াৰ লোকেল নহয়, ডিগ্ৰীপুখুৰীত নহয়, আহি ইয়াত থাকে। বয়সটো আপোনাৰ এই খুব বেছি 22 বছৰমান হ'ব, 20 বছৰ। নাজিৰাৰ পৰা জুলফিকাৰ আলী, ৰিপৰ্ট প্ৰাতঃ টাইম ডিজিটেল। শদিয়াৰ পৰা ধুবুৰীলৈ, বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোৰে মাজত চিনাকি এটা নাম প্ৰাতঃ টাইম। থলুৱা ভাষা, কৃষ্টি আৰু সত্য বাতৰিৰ আধাৰত প্ৰতিষ্ঠিত খবৰ প্ৰাতঃ টাইমৰ প্ৰতিটো বা বাতৰি পুংখানুপুংখভাৱে চাবলৈ ফেচবুক, ইউটিউব, ৱেবছাইট, টুইটাৰ